নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ উৎকট গৰমৰ পৰা অনুগত কেবা দিনলৈ পৰিত্ৰাণ পাব মহানগৰবাসী এই কথা হাবৰি কৰিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ আগন্তুক 48 ঘণ্টাত অসমৰ লগতে মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাৰ বহু ঠাইত কিন্তু ধুমুহা বিজুলী ঢেৰেকনিৰ লগতে বৰষুণ অহাৰ আছে সম্ভাৱনা আনহাতে ধুমুহা নাহিলেও 20 আৰু 21 মেটো অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত বৰষুণৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বিজ্ঞানীয়ে আগজাননী দিছে বতৰ বিজ্ঞানী ৰেভাইছৰ্ট চিন্তিত হৈছে ক্ৰিকেট প্ৰেমী কাৰণ 19 মেত বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত আছে খেল ৰাজস্থান ৰয়েলছৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ এখন মেচ বতৰে বিধি পথালি দিয়াৰ আশংকা ক্ৰিকেট অনুৰাগীৰ কিন্তু সেই দুঃচিন্তাৰ মাজতো শুকুৰবাৰে বিয়লিৰ ভাগত অহা বৰষুণ জাকে যথেষ্ট সকাহ দিলে মহানগৰবাসী শুকুৰবাৰৰ দিনটোত 37.8 ডিগ্ৰী তাপমানেৰে ৰাজ্যত সকলো চহৰকে চেৰাই গ'ল গুৱাহাটীয়ে উৎকট গৰমৰ পৰা সকাহ পালে মহানগৰবাসীয়ে মহানগৰী গুৱাহাটীত প্ৰচণ্ড ধুমুহা বৃষ্টিপাত বিভিন্ন ঠাইত বৰষুণৰ পিছতে মহানগৰীৰ ঠায়ে ঠায়ে কৃত্ৰিম বানপানী মহানগৰীৰ চলন্ত বাহনৰ ওপৰতে বাগৰি পৰিল প্ৰকাণ্ড গছ ধুমুহা বৰষুণৰ মাজতে মহানগৰীত অঘটন জুৰদ আৰু মঠখৰীয়া পথত বন্ধ হৈ পৰিল যাতায়াত ৰাজপথত বাগৰি পৰিল বিদ্যুতৰ কেইবাটাও খুঁটা ঘটনাস্থলীত উপস্থিত আৰক্ষী এছ টি আৰ এফৰ লোক দিল্লীৰ আবকাৰী কেলেংকাৰীত অভিযুক্ত মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল কেলেংকাৰীত অভিযুক্ত আম আদমী পাৰ্টীৰ ৰোজ এভিনিউ আদালতত ইডিৰ পৰিপূৰক অভিযোগনামা দাখিল প্ৰথমবাৰৰ বাবে অভিযোগনামাত অভিযুক্তৰ নাম উল্লেখ দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু তেওঁৰ নেতৃত্বাধীন আবকাৰী কেলেংকাৰীত অভিযুক্ত অষ্টমখন অভিযোগনামা দাখিল কৰিলে অনুসন্ধানকাৰী সংস্থাটোৱে প্ৰথমবাৰৰ বাবে অষ্টমখন অভিযোগনামাত অভিযুক্ত হিচাপে ইডিয়ে নাম উল্লেখ কৰিছে অৰবিন্দ কেজৰিৱালৰ অভিযোগনামাত কেজৰিৱালৰ নাম উল্লেখৰ লগে লগে বিপদত পৰিব পাৰে আম আদমী পাৰ্টী দলটোৰ স্বীকৃতি বাতিল কৰিবৰ বাবে নিৰ্বাচন আয়োগলৈ ইডিয়ে প্ৰেৰণ কৰিব পাৰে পত্ৰ ইডিয়ে জব্দ কৰিব পাৰে আম আদমী পাৰ্টীৰে সম্পত্তিকে ধৰি চিল কৰিব পাৰে কাৰ্যালয়ো সোণাৰীত চৰকাৰী কৰ্মচাৰীৰ কামৰ নমুনা সুৰাৰাগীত মাতাল চৰাইদেউ জিলা হস্ততাঁত আৰু বস্ত্ৰ শিল্পৰ ইনস্পেক্টৰজনে চহৰীয়া ৰাজপথতে শুই পৰিল মাতাল বিষয়া চৰাইদেউত বিৰূপ প্ৰতিক্ৰিয়া চিকিৎসাৰ বাবে আৰক্ষীয়ে নিলে মাতাল বিষয়া ৰাইজৰ ওখ দুই লাটমণ্ডল জুৰীয়া তিনিচুকীয়া জালিয়াতিৰে মাটি নামজাৰি দালালে লাটমণ্ডলৰ সৈতে মিলি জালিয়াতি কৰাৰ গোটৰ অভিযোগ ধনৰ বিনিময়তে জালিয়াতি কৰাত ক্ষোভ ৰাইজৰ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিলে অভিযুক্ত লাটমণ্ডল দুজনৰ নাম হবিবুৰ ৰহমান মেহতা বাংলাদেশী সন্ত্ৰাসবাদীৰ নগাঁও কানেকশ্যন ওলাইছে নথি পত্ৰ চিম কাৰ্ড যোগান ধৰা অভিযুক্তৰ ঘৰত চলিল অভিযান সামগ্ৰীৰ কনুৱামাৰীৰ মতিউৰ ৰহমানৰ ঘৰত অভিযান গুৱাহাটীৰ পৰা অহা বিশেষ অভিযানকাৰী দলে চলালে অভিযান গুৱাহাটীত আটকাধীন অভিযুক্তক লগত লৈ অভিযান গুৱাহাটীত আটক হোৱা সন্ত্ৰাসবাদীৰ লগত কাম কৰিছিল মতিউৰে বিগত বছৰত অভিযান চলাই মতিউৰৰ ঘৰত জব্দ কৰিছিল আধাৰ কাৰ্ড বনোৱা মেচিন কেইবামাহ পূৰ্বে মতিউৰ ওলাইছিল জেলৰ পৰা মতিউৰৰ ঘৰতে 15 দিন বাহাৰ পাতিছিল বাহাৰ মিয়াই দুই এবিটি সদস্যক লৈ অসম আৰক্ষীৰ তদন্ত অব্যাহত অসম আৰক্ষীৰ তদন্তত পোহৰলৈ বিস্ফোৰক তথ্য 2022ত ত্ৰিপুৰা সীমান্তইদি আহি নেপালত প্ৰৱেশ কৰিছিল বাহাৰ আৰু ৰাছেলে দক্ষিণ পূব এছিয়াত সাংগঠনিক ভেটি শক্তিশালী কৰিবলৈ বিচাৰিছিল AQISৰ নেতা খালিল মিয়াৰ তত্বাৱধানত ভাৰতলৈ আহিছিল দুয়োজন নেপালত খালিল মিয়াক লগ ধৰিছিল দুই সন্ত্ৰাসবাদী বেংগালুৰু আৰু নগাঁৱৰ সামগ্ৰীৰ পৰা সংগ্ৰহ কৰিছিল ভুৱা আধাৰ আৰু পেন কাৰ্ড আৰক্ষীয়ে জব্দ কৰিছে 3টা মোবাইলৰ সৈতে 11খন চিম কাৰ্ড অল কায়দাৰ বাণী সম্বলিত পুষ্টিকাৰ টোপোলাও জব্দ কৰিছে ধৃত সন্ত্ৰাসবাদীৰ পৰা অসম আৰক্ষীৰ মষ্ট ৱাণ্টেড তালিকাত আছিল খলিল মিয়া বিগত 2টা বছৰ ধৰি খলিলৰ সন্ধানত আছিল আৰক্ষী খলিলৰ বিৰুদ্ধে অসমত ৰুজু হৈ আছে জেহাদী সম্পৰ্কীয় গোচৰ অসম আৰক্ষীৰ চকু ধূলি দি নেপালত আত্মগোপন খলিলৰ নেতৃত্বত বাহাৰ আছিলে ৰচিছিল ব্লু প্ৰিণ্ট নেপালত চুৱেটাৰ বনোৱা কোম্পানীত শ্ৰমিক হিচাপে নিয়োজিত আছিল খলিল মিয়া শ্ৰমিক হিচাপে নিয়োজন কৰাই দিছিল নেপালত 8 মাহ থাকি খলিলসহ বেংগালুৰুলৈ আহিছিল বাহাৰ ৰাছেল বেংগালুৰুতো কাপোৰৰ কাৰখানাত শ্ৰমিক হিচাপে বাহাৰ ৰাছেলে কাম কৰিছিল খলিলে বাহাৰ ৰাছেলক যোগান ধৰিছিল ভুৱা আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ আই ডি কাৰ্ড 2023ত খলিলৰ বাহাৰ ৰাছেল উপস্থিত হৈছিল অসমত নগাঁৱৰ চামগুৰি কানুৱামাৰীত বাহাৰ পাতিছিলে 3 সন্ত্ৰাসবাদীয়ে কানুৱামাৰীত মতিউৰ ৰহমানৰ যোগাযোগ আছিল খলিলৰ সৈতে মতিউৰে চামগুৰীৰ পৰা বাহাৰ মিয়াক বনাই দিছিল ভুৱা আধাৰ কাৰ্ড পেন কাৰ্ড 2023চনতে আৰক্ষীয়ে চামগুৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছিল মতিউৰক ভুৱা নথি পত্ৰ সংগ্ৰহ কৰি 2023চনত চামগুৰীৰ পৰা গুজৰাটত উপস্থিত হৈছিল গৈ বাহাৰ মিয়া জেহাদী খলিলৰ নিৰ্দেশত ৰাছেলৰ লগতে গুজৰাটত উপস্থিত হৈছিল বাহাৰ 13 মেত গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰিছিলে বাহাৰ মিয়া আৰু ৰাছেল মিয়া দুয়োৰে পৰা জব্দ কৰিছিল 4খন বাংলাদেশৰ 1খন নেপালৰ আৰু 6খন ভাৰতীয় চিম কাৰ্ড 6খনৰ ভাৰতীয় চিম কাৰ্ডৰ 2খন অসমৰ চিম কাৰ্ড সময় এটা বিৰতিৰ নলবাৰী জিলা আয়ুক্তৰ বিৰুদ্ধে গোচৰ দিয়া চক্ৰ বিষয়াক নিলম্বন পশ্চিম নলবাৰী চক্ৰ বিষয়া অৰ্পণা শৰ্মাক নিলম্বন অৰ্পণা শৰ্মাৰ বিৰুদ্ধে নিৰ্বাচনী কাম কাজত গাফিলতি কৰাৰ গুৰুতৰ অভিযোগ হাতমেৰ ভোটগ্ৰহণৰ নিশা নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকা আৰু চক্ৰ বিষয়া অৰ্পণা শৰ্মাৰ মাজত সূত্ৰপাত ঘটিছিল কাজিয়াৰ সেই নিশাই চক্ৰ বিষয়া অৰ্পণা শৰ্মাই নলবাৰী হাটৰ থানাত আয়ুক্তৰ বিৰুদ্ধে এজাহাৰ দিছিল
ডিব্ৰুগড় পৌৰসভাৰ ট্ৰেড লাইচেন্সৰ ভিত্তিতে দিয়া হয় স্বাস্থ্য কেন্দ্ৰৰ পৰীক্ষাগাৰৰ অনুজ্ঞাপত্ৰ স্বাস্থ্য সঞ্চালকৰ বিৰুদ্ধে বিস্তৰক অভিযোগ ডিব্ৰুগড় জিলা বিজেপিৰ সভাপতি উজ্জ্বল কাশ্যপৰ অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত দালাল ৰচলাৰ গুৰুতৰ অভিযোগ আৰু চাৰিওফালে প্ৰতিক্ৰিয়া এমচিএইচৰ সন্মুখত থকা একাংশ লেবৰেটৰী হাঙুৰ খাইছে তেজৰ দালালীৰ অভিযোগত এমচিএইচত চলা তেজৰ ৰংৰমীয়া কলা বেহাক লৈ দায়েৰ কৰা মন্তব্য জিলা স্বাস্থ্য সঞ্চালকৰ অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত ৰোগীক বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ বাবে কৌশলেৰে দালালে ব্যক্তিগত লেবৰেটৰীলৈ লৈ যায় ব্লাড বেংক আৰু বিভিন্ন পেথলজিকেল টেষ্টৰ নামত ৰোগীৰ পৰা আত্মীয়ৰ পৰা চিকিৎসা মহাবিদ্যালয়ৰ ভিতৰত আৰু সমীপত ঘূৰি ফুৰা দালালে কৌশলেৰে তেওঁলোকক লৈ যায় ব্যক্তিগত খণ্ডলৈ অসম চিকিৎসা মহাবিদ্যালয়ৰ কৰ্মৰত একাংশ কৰ্মচাৰী চিকিৎসক জড়িত থকাৰ বিস্তৰক অভিযোগ দালাল চক্ৰটোৰ বিৰুদ্ধে বিজেপিৰ ডিব্ৰুগড় জিলা সভাপতি উজ্জ্বল কাশ্যপে ছচিয়েল মিডিয়াযোগে দিছিল পোষ্ট দিল্লী মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের কার্যালয়ত আপর সাংসদ স্বাতি মালিওয়ালক অরবিন্দ কেজরিওয়ালের ব্যক্তিগত সচিবে প্রহার করার ঘটনাক লৈ উত্তাল দিল্লির রাজনীতি নির্বাচনী লাভ লোকসানের লগত সাঙুরি আপ বিজেপি আরম্ভ করেছে রাজনীতি ধুবুরীত আজমলে জয় হব এই দাবি করেছে সুকুরালিয়ে সমগ্র নির্বাচনী বিশ্লেষকে ধুবুরীত রকিব হুসেন জয়ের সম্ভাবনা ব্যক্ত করার সময়তে সুকুরালির দাবি ধুবুরীত কংগ্রেস শূন্য হব দ্বিতীয় স্থানত অগপক রাখি নিজকে তৃতীয় স্থানত রাখিছে এপিএসসি চাকরি কেলেঙ্কারি জড়িত 22গৰাকী ৰাজপত্ৰিত বিষয়া শীঘ্ৰে চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ব 2013 চনৰ বেটছৰ বিষয়া হ'ব বৰ্খাস্ত প্ৰথমে তালিকাত আছিল 21গৰাকীৰ নাম তিনিচুকীয়া ডুমডুমাৰ তিনি কিশোৰক অপহৰণ কৰা হৈছে ডুমডুমাৰ বাইপাছত সংঘটিত অপহৰণৰ ঘটনা তিনি কিশোৰক বলপূৰ্বক বাহনত উঠাই উদ্ধাৰ হৈছে এখন ইজুচু বাহনত আছিল দুৰ্বৃত্ত অৰুণাচলৰ নামচাইৰ দিশে পলায়ন কৰিছে দুৰ্বৃত্তই সুমসূত্ৰ পোৱা নাই আৰক্ষীয়ে মন্ত্ৰী জয়ন্তমাল বৰুৱা প্ৰত্যুত্তৰ দিছে বিধায়ক মৃণাল শইকীয়াই খাদ্য ৰন্ধাটো কেতিয়াবা সন্ধিয়া পাৰ কৰাৰ উৎকৃষ্ট উপায় হিচাপে পৰিগণিত হয় বুলি ছচিয়েল মিডিয়াত প্ৰতিক্ৰিয়া দিছে মৃণাল শইকীয়াই পাঞ্জাবাৰীৰ এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰীক অপহৰণ কৰাৰ অভিযোগত এটা অপহৰণকাৰী গ্ৰেপ্তাৰ কৰিছে ছাত্ৰীগৰাকীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিতে হাতগাঁও আৰক্ষীয়ে চলাইছিল অভিযান ছটা দিন ধৰি নিৰুদ্দিষ্ট হৈ থকা ছাত্ৰীগৰাকী শুকুৰবাৰে বতাহ গুলিৰ এক পৰিত্যক্ত ঘৰৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে ছাত্ৰীগৰাকীৰ পৰিয়ালৰ অভিযোগ লম্পটোৱে প্ৰেমৰ জালত পেলাই কাপোৰ কিনি দিয়াৰ স্থলীৰে অপহৰণ কৰিছিলে নিউ বঙাইগাঁও ৰেল ষ্টেচনত 30 কাৰ্টন সোণালী প্ৰজাতিৰ কুকুৰা জব্দ কৰা হৈছে আলিপুৰৰ পৰা গুৱাহাটী অভিমুখী চিফুং যাত্ৰীবাহী ৰেলৰ পৰা জব্দ কৰিছে কুকুৰাখিনি বঙাইগাঁও ধুমুহাত গছপাগুৰি পথচাৰীৰ মৃত্যু কৰুণ ঘটনা বঙাইগাঁৱৰ উত্তৰ মাছগাঁও থকা ভয় ঘটনা নিহত লোকজন কাহিদুৱাৰ চিত্তৰঞ্জন শৰণী এখন টেম্পো বাহনৰ ওপৰতে বাগৰি পৰিছিল গছজোপা কেৰালাত নিৰ্দিষ্ট কলিয়াবৰৰ হাতীবন্ধাৰ মাইনুল ইছলাম নামৰ যুৱকজন 10 মে'ত ঘৰৰ পৰা চাৰি বন্ধুৰ সৈতে ওলাই গৈছিল ৰেলেৰে যাত্ৰা কৰিছিল 13 মে'ৰ পৰাই পৰিয়ালৰ সৈতে নাই কোনো যোগাযোগ বৰপেটা ৰোডৰ ড্ৰাগছৰ বিৰুদ্ধে অভিযান আৰু ৰাইজে চলোৱা অভিযানত গুৱাহাটীৰ উজান বজাৰৰ দিগন্ত ডেকা আৰু বৰপেটা ৰোডৰ আজাদ নগৰৰ মুজাম্মেল আলিক আটক কৰিছে ধৃত দুইৰে পৰা দুটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ চিৰিঞ্জ জব্দ কৰিছে অবৈধভাৱে বহিৰাজ্যলৈ সৰবৰাহ হৈ আছে খয়েৰ কাঠ বৈধ নথি পত্ৰ অবিহনে চোৰাংকৈয়ে খয়েৰ কাঠ কঢ়িয়াই নি এখন কণ্টেইনাৰ ট্ৰাক জব্দ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ বন কৰ্মীৰ সফলতা শিৱসাগৰ দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে চুৰি ডকাইতিৰ কাণ্ড বৃহস্পতিবাৰে নিশা বাবুপতি ৰাজফি আহমেদৰ বাসগৃহত চোৰৰ লুটপাট গৃহস্থ শুই থকাৰ সময়তে চোৰে প্ৰৱেশ কৰি নগদ ধন লৈ উঠা হ'ল স্বামী পিতৃৰ সন্ধান বিচাৰি ডিজিপিৰ কাৰ্যালয়ৰ দুই মাতৃৰ জীয়ৰী বিগত 4 মাহে কৰ্মস্থানৰ পৰাই নিৰুদ্দেশ হৈছিলে নলবাৰীৰ বানেগুছিৰ এছ ডি আৰএফৰ জোৱান অমল দাস এতিয়াও নাই কোনো খা খবৰ তেজপুৰত কৰ্মৰত হৈ আছিল কলিয়াভোমৰা দলঙৰ সমীপত উদ্ধাৰ কৰা হৈছিলে অমলৰ মোবাইল ফোন আৰু মানি বেগ অমল নিৰুদ্দেশ হোৱা দিন ধৰি পৰিয়ালটোৱে দা দৰমহা লাভ কৰা নাই যাৰ বাবে তীব্ৰ আৰ্থিক সংকটত ভুগিবলগীয়া হৈছে ডিজিপিক অৱগত কৰিছে কথাখিনি নিঞ্জয় সত্ৰ সত্ৰাধিকাৰৰ সপক্ষে আদালতৰ ৰায়দান সুদীৰ্ঘ প্ৰায় এটা বছৰ দিয়া যুঁজৰ অন্তত গুৱাহাটী উচ্চ ন্যায়ালয়ে যোৱা 13 মে' 2024 শুনানি প্ৰক্ৰিয়া সমাপ্ত কৰি নিঞ্জয় সত্ৰ সত্ৰাধিকাৰ শ্ৰী মুকুন্দা নন্দ গোস্বামীৰ সপক্ষত চূড়ান্ত ৰায় প্ৰদান কৰে পূজাৰ টি গাৰ্ডেন নামৰ ৰেষ্টুৰেণ্টখনত ব্যাপক উত্তেজনা ৰেষ্টুৰেণ্ট অবৈধ কাৰ্যকলাপ চলাৰ অভিযোগতে সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি বিজেপিৰ যুৱ মৰ্চা বজৰং দলৰ এবিভিপিৰ লোকে সৃষ্টি কৰিলে উত্তেজনা যাৰ ফলত দুয়োপক্ষৰ মাজত হ'ল সংঘাত আহত হৈছে কেইবাজনো হোজাইৰ ড্ৰাগছৰ সৈতে এজন সৰবৰাহকাৰীক আটক কৰা হৈছে আটকাধীন ড্ৰাগছ সৰবৰাহকাৰীটো হৈছে নূৰ ইছলাম হোজাইৰ ধাম চিকিৎসালয়ৰ সন্মুখত ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাতে আমচুৰ লোকে সৰবৰাহকাৰীটো কৰা আটক কৰি আৰক্ষীক চমজাই দিয়ে ধেমাজিৰ বলোৰা পিক আপ বাহন লৈ গৰু চুৰ কৰি থকা অৱস্থাতে ৰাইজে হাতলোতে কৰাটক কৰিলে 4টা চোৰক ধেমাজিৰ জামুকনি কাপোৰ ধোৱাত ৰাইজে হাতলোতে কিশোৰসহ 4টা গৰু চোৰক আটক কৰিবলৈ সক্ষম হৈছে যোৰহাটৰ ৰূপহীয়ালিত ৰখাই থোৱা অৱস্থাত হঠাৎ জ্বলি উঠিল এখন ব্যক্তিগত বাহন পথৰ কাষত পাৰ্কিং কৰি থোৱা অৱস্থাতে জ্বলি উঠিল ক্ৰেতা বাহনখন হতভম্ব হৈ পৰিছে গাড়ীগৰাকীৰ লগতে ওচৰ চুবুৰীয়াসকলো ডিব্ৰুগড় সুৰামত চালকৰ উদ্ভণ্ডালী সুৰামত চালকে খুন্দিয়ালে কেইবাখনো বাহনত ক্ষুব্ধ ৰাইজে উত্তম মধ্যম সোধাই চুৰহাক্ত চালকজনক ডিব্ৰুগড় বৰবৰুৱাৰ পৰা মহেন্দ্ৰ ডিলাৰলৈ প্ৰায় 10 কিলোমিটাৰ বা 3 চকাৰে স্কৰ্পিঅ' বাহনখন চলাই গৈছিল সুৰামত গাড়ী চালকজনে পংখী সন্দিকৰ ৰহস্যজনক মৃত্যুক লৈ শুকুৰবাৰে পুনৰ প্ৰতিবাদ সাব্যস্ত কৰিছে শতাধিক লোকে শিৱসাগৰ দৌলমুখ চাৰিআলিত বিভিন্নজনৰ
প্রতিবাদ বকিষ্ঠ লতাকটা অঞ্চলত ডাস্টবিনত হাজার হাজার কণী ফুটি উলালে ব্রয়লারের পয়ালি তার পিছতে কেজনমান যুবকক কানত ধরে ঠিয় করাই থলে কারণ দর্শার কারণ ব্রয়লার কণী আর পয়ালি পেলাবলে আহি রাইজর উখর পড়বলগিয়া হয়েছে যুবক কেজন খারাপাড়া একটা ব্রয়লার পয়ালি উৎপাদন করা প্রতিষ্ঠানের পর আহিছিল এই দলটো বকিষ্ঠ লতাকটাত হাজার হাজার কণী আর ব্রয়লার পয়ালি পেলায় পরিবেশ নষ্ট করার অভিযোগ স্থানীয় লোকের যোৰহাট পৌরসভা কার্যালয়ের সম্মুখত কর্মচারী ধর্ণা কার্যসূচী মাস্টার রোল কর্মচারী চাকরি স্থায়ীকরণ কর্মচারীসকলের দীর্ঘদিনীয়া প্রাপ্য প্রদানকে ধরে কেবাটাও দাবির সমর্থনের প্রতিবাদ নুমলগড় এনআরএলের প্রগতি দ্বারত শ্রমিক ঐক্য মঞ্চের স্থানীয় রাইজের প্রতিবাদ রাইজের সংস্থাপন স্থানীয় লোকের এনআরএলে ভূমি অধিগ্রহণ করা চাহ বাগিচার শ্রমিকক উচ্ছেদিত পরিয়ালক সংস্থাপন প্রদানের দাবি মিনি বাংলাদেশত পরিণত হয়েছে বরাক ভ্যালি তামুলপুরতে বিস্ফোরক মন্তব্য আন্তঃরাষ্ট্রীয় হিন্দু পরিষদের রাষ্ট্রীয় বজরং দলের সভাপতি ডক্টর প্রবীণ ভাই টোগারিয়ার ডিজিটাল লাইব্রেরি নির্মাণের নামত ব্যাপক দুর্নীতি সর্বশিক্ষা মিশন অভিযানের অধীনত মরিগাঁও জেলার 90 প্রাথমিক বিদ্যালয় ডিজিটাল লাইব্রেরি নির্মাণের নামত চলিছে ব্যাপক দুর্নীতি যোৰহাটৰ ভোগদৈ নদীত পুনৰ সলিল সমাধি ঘটিলে এজন যুবকৰ ভোগদৈ নদীত গা ধুবলৈ গৈ বালি তুলিবলৈ খন্দা দ গাঁতত সোমাই মৃত্যুক আঁকোৱালি লৈছে গৌৰাংগ ভূঞা নামৰ যুৱকজনে নগাঁও জেলাতো যক্ষ্মা রোগের ঔষধের নাতনি রোগীর হাহাকার ডুমা ধরে চিকিৎসালয় বন্ধ হয়ে আছে যক্ষ্মা ঔষধের যোগান হাহাকার লাগিছে রোগীর রাজ্য সরকারি হাসপাতাল যক্ষ্মা রোগের অনুপাতে নাই রোগীর অনুপাতে পর্যাপ্ত ঔষধ রোগীর প্রয়োজনীয় ঔষধ যোগান ধরবা নাই রাজ্য সরকারে কিন্তু ইয়ার মাজতে কামরূপ জেলা যক্ষ্মা রোগীর প্রয়োজনীয় ঔষধ মজুত থাকার দাবি যুটীয়া স্বাস্থ্য সঞ্চালকর ডক্টর হিমন্ত বিশ্ব শর্মার বাংলাদেশী সংক্রান্তীয় মন্তব্যক হরম অজাপ সভাপতি লুণজ্যোতি গগৈ বাংলাদেশী থাকা মুখ্যমন্ত্রী নিজে স্বীকার করা মন্তব্য করে সমালোচনা বিগত কিছুদিন ধরে বিহু মঞ্চত শিল্পীক মাননীক লো সৃষ্টি হয়েছিল অপ্রীতিকর পরিস্থিতি শিল্পী সংগীতানুষ্ঠান পরিবেশন করবলে আমন্ত্রণ করে চুক্তিমতে ধন নিদি অপমান করা কার্য তীব্র গরিহণা দিয়েছে লুণজ্যোতি গগৈ কণ্ঠশিল্পী মৌসুম গগৈর মাতৃ বিয়োগের খবর ললে এজেপি সভাপতি লুণজ্যোতি গগৈ বৃহস্পতিবারে এটুকু খোৱা পানীর হাহাকার করেছে মহানগরবাসী মহানগরীর দক্ষিণগাঁওয়ের গিরি নগরের বাসিন্দাসকলে পুয়তি নিশার এবালতি পানী সংগ্রহ করবলৈ এনেকৈ দীঘলীয়া শাড়ি পাতিবলৈ বাধ্য বরষুণ নোহার বাক্সা জেলার ভারত ভূটান সীমান্তর ডুমুনি চাহ বাগিচা তুলনামূলকভাবে হ্রাস পাইছে চাহর উৎপাদন 800 হেক্টর ভূমিত রোপণ করা চাহ বাগান বিগত বর্ষতকৈ হ্রাস পাইছে তাত চাহর উৎপাদন এজাক বরষুণের অপেক্ষা রঙাপাড়া ড্রাইজে পাতিলে ভেকুলীর বিয়া রঙাপাড়ার কলনী চাহ বাগিচা ভেকুলী বিয়া পাতি বরষুণের কামনা করেছে প্রার্থনা করেছে রাইজে মণিপুর জেলার জামুগুড়িহাটের দক্ষিণাঞ্চল খরাঙের বিঘা বিঘায় মরাপাটর খেতে শুকাই যাওয়া চিন্তিত হয়ে পড়েছে কৃষকস বরষুণের অপেক্ষা করে হায়রান হয়ে পড়ছে কোকরাঝার বিগত তিন মাহ ধরে নাই বরষুণ যার কৃষি পথারত মেলিছে সিডাল পাত বরষুণ হ্রাস পাওয়ার কোকরাঝার জেলার ক্ষুদ্র চাহ খেতীত কেঁচা চাহপাতর উৎপাদন হ্রাস পাওয়া দেখবলে পাওয়া গেছে গোসাইগাঁওয়ের হরাই বিলত অহা বিধ্বংসী ধুমুহাত কেবাটাও পরিয়ালের ঘর হয়েছে ধ্বংস প্রলয়নকারী ধুমুহা বরষুণত গোসাইগাঁওয়ের হরাই বিল রাজেন্দ্রপুর গাঁও বিস্তর ক্ষয়ক্ষতি হয়েছে কেবাটাও ঘরটো ক্ষতি হয়েছে মহানগরীর পার্শ্ববর্তী রানী রাজা পানী চন্দত বনরীহাটিয়ে তাণ্ডৱ বৃহস্পতিবারে নিশা খেতিপথারত প্রবেশ করে প্রায় 20 বিঘা মাটির ধান খাই তহিলং করেছে হাতির জাকে একদরে নুমলীগড়ের হাতি মানুষের সংঘাতে রয়েছে চূড়ান্ত রূপ বৃহস্পতিবারে নিশা বন্যহস্তীয় উপদ্রব চলায় তহিলং করলে কেবাটাও ঘর ধরাগুড়ি চাহ বাগিচা 12 নম্বর লাইনত বনরিয়া হাতির জাকে তাণ্ডৱ করে নাজিৰা গেলেকীৰ প্ৰকাণ্ড নাহৰ পুটুকী পিঞ্জৰাবদ্ধ দীৰ্ঘদিন ধৰি গেলেকীৰ মদিনগৰ চাহ বাগিচাত সন্ত্ৰাস চলাই আহিছিলে নাহৰ পুটুকী বাঘটোৰ অৱশেষত পিঞ্জৰাবদ্ধ কাজিৰঙা ছেকেণ্ড এণ্টি ৰাইনো পোচিং টাস্কৰ বৈঠক অনুষ্ঠিত হ'ল এই বৈঠকত বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিঙৰ উপস্থিতিত কৰা হ'ল কিছু গুৰুত্বপূৰ্ণ আলোচনা কলিয়াবৰ শিক্ষা খণ্ডৰ অন্তৰ্গত বৰঘুলি বালিকা প্ৰাথমিক বিদ্যালয়ত পচা চাউলেৰে ক্ষমা কৰিব শিক্ষাৰ্থী মধ্যাহ্ন ভোজন খোৱাৰ অভিযোগ আৰু সুস্বাস্থ্য আহাৰৰ নামত ছাত্ৰ ছাত্ৰীক অখাদ্য খোৱাৰ অভিযোগত সৰব হৈ পৰিছে স্থানীয় লোক গোসাইগাঁও শিক্ষা খণ্ডৰ অধীনস্থ শিঙিমাৰী 2 নম্বৰ প্ৰাথমিক বিদ্যালয়ৰ দুৰৱস্থা বিদ্যালয়খনৰ এটা সৰু শ্ৰেণী কোঠালীৰ ভিতৰতে চলিছে 6টাকৈ ক্লাছৰ পাঠদান হাহাকাৰৰ প্ৰতিক্ৰিয়া নলবাৰীৰ চাপলিকুচিৰ পৰা পূব কেন্দুকুচি সংযোগী পথৰ দুৰৱস্থা পাহৰ হাকৰে বিপদ সংকুল যাতায়াত কৰিছে অঞ্চলবাসীয়ে আৰু বানত ছিগি গৈছিল উক্ত পথটোৰ পকী কালভাৰটোৱে আজিলৈকে মেৰামতিৰ ব্যৱস্থাই নহ'ল মহানগৰীৰ শাক পাচলিৰ বজাৰ জুই চাই দাম প্ৰতিবিধ পাচলি খাৰুপেটীয়াৰ উৎপাদনশ্ৰেণীত শাক পাচলিৰ 2-3 গুণ অধিক দামত বিক্ৰী হৈছে গুৱাহাটীত এই তফাত কিয় সুধিছে প্রশ্ন বিভিন্নজনে দৰংগৰ খাৰুপেটীয়াত বলুকা পাইকাৰী পাচলি বজাৰত পানীৰ দৰত বিক্ৰী হৈছে পাচলি কিন্তু পানীৰ দৰত বিক্ৰী হোৱা খাৰুপেটীয়া পাচলি গুৱাহাটীৰ বিক্ৰী হৈছে জুই চাই দামত ৰাজ্যৰ সৰ্ববৃহৎ খাৰুপেটীয়াৰ বালুগাঁও পাচলি বজাৰলৈ অহা কৃষকসকলে উচিত মূল্য নোপোৱাৰ অভিযোগ উত্তর গুয়াহাটির রাজ্য চক্র কার্যালয়ের দালালের দপদপনি চলিছে ভূমির গরাকীক দালালে ভূমি বিক্রি করবলে ভয় ভাবুকি দেওয়ার অভিযোগ অজ্ঞাতেই গরাকীর মাটি ক্রয় বিক্রয় হওয়ার অভিযোগ উত্থাপন হয়েছে মহানগরী কটন বিশ্ববিদ্যালয়ের প্রেক্ষাগৃহে ভারতীয় সংস্কৃতি যাত্রা শীর্ষক এক অনুষ্ঠান আর দুদিনিয়া কার্যসূচীর অনুষ্ঠানত এই গীত নৃত্য আর বহু প্রখ্যাত শিল্পীয়ে পরিবেশন করলে অনুষ্ঠান বৰপেটাৰ খাদ্যৰ গুণাগুণ পৰীক্ষা কৰাৰ বাবে এখন ভ্ৰাম্যমান বাহন উদ্বোধন কেন্দ্ৰীয় খাদ্য খণ্ডৰ খাদ্য পৰীক্ষণ আঁচনিৰ অধীনত ভাৰতৰ খাদ্য সুৰক্ষা আৰু মান সম্পদন
প্ৰাধিকৰণৰ জৰিয়তে উলিওৱা হয় এই বাহন উদ্বোধন কৰিলে জিলা আয়ুক্তই 12 মে'ত বৰপেটা ৰোডৰ সাৰ্বজনীন ৰঙালী বিহু সন্মিলনত বিহুৰ মঞ্চতে শিল্পী সান্নিধ্য ভূঞাক অপমান কৰাক লৈ বিহু সন্মিলনীয়ে দিলে সংবাদবেল ৰাইজ ক্ষুব্ধ অপ্ৰীতিকৰ এটা পৰিস্থিতি হৈছিল ৰাইজ ক্ষুব্ধ হোৱাৰ বাবে অবাঞ্চিত পৰিস্থিতি বুলি মন্তব্য মহানগৰীৰ হাওবস্তি জোনাকী নগৰৰ বিহু গুৰুৱাই বহাগ বিহুটিক পৰম্পৰাগতভাৱে বিদায় দিয়া হ'ল বিগত এটা মাহ ধৰি বিভিন্ন স্থানত জেং বিহু প্ৰদৰ্শন কৰি আহিছিলে স্থানীয় মহিলাসকলে বাঁহ বেতৰ কুটিৰ শিল্পৰ এখন বিপণীৰ জৰিয়তে স্বাৱলম্বী হৈছে ধেমাজি সদৰ এক নম্বৰ ৱাৰ্ডৰ চিন্ম শৰ্মা নামৰ যুৱকজন সকলোৰে বুটলিছে প্ৰশংসা বঙাইগাঁও জিলাৰ অভয়পুৰীস্থিত কস্তুৰবা গান্ধী আৱাসিক বালিকা বিদ্যালয়ত অৰাজকতা অনুষ্ঠিত ছাত্ৰীক চিকিৎসা কৰাবলৈ সময় নাই কৰ্তৃপক্ষৰ পিছত অসুস্থ ছাত্ৰীগৰাকীক অভিভাৱকে উদ্ধাৰ কৰি অভয়পুৰীৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱায় বিলুপ্ত হ'ব ধৰা পঞ্চম গছ সংৰক্ষণৰ জৰিয়তে প্ৰকৃতি প্ৰেমৰ এক সুন্দৰ নিদৰ্শন দেখুৱাইছে দিলীপ নাথ নামৰ এগৰাকী লোকে তেওঁ নিজৰ ঘৰতে 40 জোপাকৈ পঞ্চম গছ সংৰক্ষণ কৰাৰ লগতে 40 জোপা পুৰণি পঞ্চম গছ উপহাৰো দিছে বন বিভাগক তেজপুৰ বিশ্ববিদ্যালয়ৰ আন্তঃৰাষ্ট্ৰীয় সংগ্ৰহালয় দিৱস উদযাপন সাংস্কৃতিক অধ্যয়ন বিভাগৰ উদ্যোগত 13 মে'ৰ পৰা 18 মে'লৈকে সপ্তাহজোৰা কাৰ্যসূচী মহানগৰীৰ ৰাজগড়ত শ্বহীদ সাংবাদিক পৰাগ কুমাৰ দাসক স্মৰণ কৰা হ'ল সদৌ অসম মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ উদ্যোগত শুকুৰবাৰে শ্বহীদ সাংবাদিকগৰাকীক স্মৰণ কৰা হৈছে শুকুৰবাৰে পৰাগ দাস চতুৰ্থ মঞ্চয় বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁইক প্ৰদান কৰিলে পৰাগ দাস সোৱৰণী সাংবাদিকতা বঁটা মৰাণৰ সমীপৰ খোৱাং চাৰিআলিত আয়োজন কৰা হয় পৰাগ কুমাৰ দাসৰ 29 সংখ্যক মৃত্যুবাৰ্ষিকী নিৰ্যাতন বিৰোধী ঐক্যমঞ্চ অসমৰ উদ্যোগত কিছু অনুষ্ঠানৰ আয়োজন কৰা হয় ডিগবৈ মূলীয়াবাৰী খেলপথাৰ 18 মে'ৰ পৰা আৰম্ভ হ'ব বদলা পদ্ম আটাৰ 478 সংখ্যক জন্মোৎসৱ বদলা পদ্ম আটা সেৱা সমিতিৰ উদ্যোগত 18 মে'ৰ পৰা 20 মে'লৈকে আৱিৰ্ভাৱ মহোৎসৱ বদলা পদ্ম আটাৰ অনুষ্ঠানত বৈষ্ণৱ পণ্ডিত ডঃ নৰেণ কলিতাক প্ৰদান কৰা হ'ব বদলা পদ্ম আটা বঁটাটি শোণাপুৰ আকাশত 165 ফুট ওপৰত উৰিল ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা শোণাপুৰস্থিত SSBৰ মুখ্য কাৰ্যালয়ত উৰিল এই পতাকা 19 মে'ত গুৱাহাটীত বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব IPLৰ দ্বিতীয়খন খেল দেওবাৰে কলকাতা নাইট ৰাইডাৰ্ছৰ সন্মুখত যুঁজি পৰ ৰাজস্থান ৰয়েলছে শুকুৰবাৰে গুৱাহাটীত উপস্থিত হয় কলকাতা নাইট ৰাইডাৰ্ছৰ দল কামাখ্যা ধামত দক্ষিণ আফ্ৰিকাৰ তাৰকা বেটছমেন কেশৱ মহাৰাজ শুকুৰবাৰে শক্তিপীঠ কামাখ্যাত উপস্থিত হয় দেৱী মাৰ আশীৰ্বাদ লয় মিজোৰামৰ ভাৰত ম্যানমাৰ সীমান্তৰ ভাৰত আৰু ম্যানমাৰৰ নাগৰিকসকলে একত্ৰিত হৈ সাব্যস্ত কৰিলে প্ৰতিবাদ ভাৰত ম্যানমাৰ সীমান্তৰ চিল কৰাৰ প্ৰস্তাৱৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ কেন্দ্ৰীয় চৰকাৰে ভাৰত ম্যানমাৰ সীমান্ত সম্পূৰ্ণৰূপে চিল কৰি দিয়াৰ পোষকতা কৰিছে ইয়াৰ পৰিপ্ৰেক্ষিতত বৃহস্পতিবাৰে দুয়োখন দেশৰ সাধাৰণ ৰাইজ ওলাই আহি সাব্যস্ত কৰিলে এক প্ৰতিবাদ অৰুণাচল প্ৰদেশত কুকুৰৰ আতংক অৰুণাচলৰ প্ৰায় 2 শতাধিক লোকক কামুৰিছে ভতুৱা কুকুৰে ইটানগৰৰ নাহাৰ লগুণকে ধৰি পাহাৰীয় ৰাজ্যখনৰ বিভিন্ন ঠাইত এতিয়া কুকুৰৰ আতংক চুবুৰীয়া ৰাজ্যখনত ভতুৱা কুকুৰৰ আতংকৰ পিছতে অধিক তৎপৰ হৈ পৰিছে অৰুণাচল প্ৰশাসন জনগণৰ সুবিধাৰ বাবে প্ৰশাসনে গঠন কৰিছে ৰেপিড ৰেছপন্স টীম বিহাৰৰ ৰাজধানী পাটনাত হিৰণকাৰী ঘটনা 3 বিদ্যালয়ৰ চৌহদত উদ্ধাৰ কৰা হৈছে শিশু এটিৰ ছাত্ৰ মৃতদেহ বিদ্যালয়খনৰ নলাত উদ্ধাৰ কৰা মৃতদেহৰ পিছতে ক্ষোভিত হৈ পৰিল অঞ্চলবাসী অভিভাৱক আৰু বিদ্যালয়ৰ পৰা কণমানি ছাত্ৰজনৰ ঘৰলৈ উভতি নোযোৱা পৰিয়ালৰ লোক আহি বিদ্যালয় পাইছিলহি প্ৰত্যক্ষ কৰিছিলে মৃতদেহ কিন্তু এই সন্দৰ্ভত কোনো মন্তব্য নকৰিলে কৰ্তৃপক্ষই এই ঘটনাৰ সন্দৰ্ভত বিদ্যালয় কৰ্তৃপক্ষই দায়িত্ব স্বীকাৰ কৰাৰ বিপৰীতে তৰ্কতহে লিপ্ত হৈছিলে মৃত পৰিয়ালৰ সৈতে আৰু তাৰ পিছতে উত্তপ্ত হৈ পৰিল গোটেই পৰিস্থিতি ফ্ৰান্সত অনুষ্ঠিত হৈছে কাঁহ চলচ্চিত্ৰ মহোৎসৱ এইবাৰ 77 সংখ্যক কাঁহ চলচ্চিত্ৰ মহোৎসৱৰ ৰেড কাৰ্পেটত দেখিবলৈ পোৱা গ'ল অভিনেত্ৰী ঐশ্বৰ্য ৰায় বচ্চনৰ ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ